আজিৰে পৰা বৰ্ষাৰণ্যত নিৰ্দিষ্ট কাললৈ প্ৰৱেশ নিষিদ্ধ। বুড়িদিহিং নদীৰ পানীত মাছ ধৰাত নিষেধাজ্ঞা জয়পুৰ বন বিভাগৰ। পূবৰ আমাজন খ্যাত জয়পুৰ বৰ্ষাৰণ্যলৈ নামিছে গভীৰ সংকট। এন্থ্ৰাক্স ৰোগত আক্ৰান্ত হৈ দুটা হাতীৰ মৃত্যু হোৱাৰ লগতে আৰু হাতীৰ মৃতদেহ পোৱাৰ সম্ভাৱনা আছে অৰণ্যখনত। বিগত এসপ্তাহত দুটাকৈ হাতী এন্থ্ৰাক্স ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰা তথ্য গুৱাহাটী পশু চিকিৎসা মহাবিদ্যালয়ে নিশ্চিত কৰাৰ পিছত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বন বিভাগৰ লগতে স্থানীয় ৰাইজৰ মাজত। জয়পুৰ বন বিভাগে মৃত হাতীকেইটাক এন্থ্ৰাক্স ৰোগৰ প্ৰটকল হিচাপে হাতীকেইটাক জ্বলাই দিয়াৰ ব্যৱস্থা কৰাৰ লগতে হাতী জ্বলোৱা 50 মিটাৰ অঞ্চল চাফ চিকুণ কৰি কাটাতাৰে আৱৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ইফালে এই ৰোগৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি অনিৰ্দিষ্টকাললৈ জয়পুৰ বৰ্ষাৰণ্যৰ ভিতৰত প্ৰৱেশ তথা বুড়িদিহিং নৈত মাছ মৰা বা নদীৰ পানী ব্যৱহাৰৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰিছে বন বিভাগে। আনহাতে আজিৰে পৰা জয়পুৰ বৰ্ষাৰণ্যৰ দাঁতি কাষৰীয়া গাঁওসমূহত পশুধনৰ গাত যাতে এন্থ্ৰাক্স ৰোগৰ সংক্ৰমণ নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখি ৰিং ভেকচিনেশ্যনৰ ব্যৱস্থা হাতত লোৱা হৈছে বুলি বন বিভাগে জানিবলৈ দিছে। মতে আমাৰ যিখিনি এইখিনি অসুবিধা হৈছে জীৱকুলৰ লগতে মানুহৰ প্ৰাণৰ প্ৰতিও কিছু শংকাৰ আহি পৰিছে। গতিকে মোৰ বিনম্ৰ অনুৰোধ, দাঁতিকাষৰীয়া যিখিনি অঞ্চল আছে এই অঞ্চলত যিখিনি মানুহে নদীত মাছ ধৰি ব্যৱসায় কৰি আছে তেওঁলোকে মাছ ধৰাটো বন্ধ কৰক আৰু মাছ খোৱাটো ৰাইজে বন্ধ কৰক। যিহেতু ডাক্তৰ পশু চিকিৎসকৰ পৰামৰ্শ মতে এইটো মানুহৰ দেহলৈও সংক্ৰমিত হ'ব পাৰে। আমি প্ৰশাসনৰ লগত যোগাযোগ হৈছে, স্থানীয় আৰক্ষী প্ৰশাসনৰ লগত যোগাযোগ হৈছে, তেওঁলোকৰ দ্বাৰা এটা এনাউন্সমেণ্ট দিয়া হ'ব আৰু ৰাইজক সজাগতা। নাহৰকটীয়াৰ পৰা পল্লৱ দাসৰ প্ৰতিবেদন, ভাদৈ নিউজ।